দুই এদিনতে শপথ ল'ব মিত্ৰজোঁটৰ নতুন চৰকাৰে। কেতিয়া শপত গ্ৰহণ হ'ব ঠিৰাং কৰিব দিল্লীৰ বিজেপিৰ নেতৃত্বই। গুৱাহাটীলৈ আহিবও পাৰে সংসদীয় কমিটিৰ নেতা। সকলো নিৰ্ণয় কৰিব পাৰ্লিয়ামেণ্টাৰী বৰ্ডে। আৰু এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। যিমান আশা কৰিছিলোঁ সিমানে পাইছোঁ, 76খন পাম বুলি ভাবিছিলোঁ 75খন পাইছোঁ। আজি আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া কলিকতাত আছে, গতিকে মই নাভাবোঁ যে আজিৰ দিনটোত কিবা বৈঠক অনুষ্ঠিত হ'ব, গতিকে অহাকালি পৰহিৰ ভিতৰতেই হ'ব এনেকুৱা মোৰ ধাৰণা। কিন্তু গোটেই কথাবিলাক যিহেতু দিল্লীৰ পৰাই হ'ব, গতিকে আমি অপেক্ষা কৰিব লাগিব। সংসদীয় বৰ্ডৰ সভাটো দিল্লীতহে হ'ব, ইয়াতে হয়তো কোনোবা আহি পেলাই কাৰোবাৰ দুই চাৰিজন মানুহৰ অপিনিয়ন ল'ব পাৰে, কিন্তু সিদ্ধান্তটো সংসদীয় বৰ্ডতে হ'ব।